Hello students, welcome back to my channel. আজি মই বহু দিনৰ মূৰত তোমালোকৰ ৰিকুৱেষ্টত কম্পিউটাৰ সায়েন্সৰ chapter 2 that is HTML and CSS3 part 1 ভিডিও লৈছো। আজিৰ এই ভিডিওত আমি HTML ৰ how to create web pages এইখিনিলৈকে আমি কৰিম। So HTML শিকাৰ আগতে আমি কিছুমান কনসেপ্ট জানিব লাগিব। So আহা ভিডিওটো স্টাৰ্ট কৰো। So HTML এর আগতে আমি জানিব লাগিব যে what is web programming or web development or we can say app development অর্থাৎ যেতিয়া আমি অ্যাপ্লিকেশন ডেভেলপ কৰো বা যিকোনো ওয়েবসাইট ডেভেলপমেন্ট কৰো হেতুকে কোৱা হয় web programming or web development যেনে কৈ তোমালোকে দেখিছা facebook.com বা youtube.com amazon.com হয়নে নহয় বা বিভিন্ন তোমালোকৰ সেভাৰ ওয়েবসাইটবোৰ দেখিছা সো এবোৰ কি বুলি কোৱা হয় ওয়েবসাইট বুলি কোৱা হয় বা হয়নে সো এই যে ওয়েবসাইটবোৰ ডেভেলপমেন্ট বা অ্যাপ্লিকেশন ডেভেলপমেন্ট এন্ড্ৰইডৰ যিবোৰ এপস আছে হয়নে সো তাতে আমাৰ কি থাকে দুটা ডিভিশন থাকে ওকে এটা হল ফ্ৰন্ট এন্ড ডেভেলপমেন্ট এটা হল আমাৰ ব্যাক এন্ড ওকে সো ফ্ৰন্ট এন্ড আৰু ব্যাক এন্ড থেকে দুটা পার্ট সো ফ্রন্ট এন্ড যেটো পার্ট হেতু ডেভেলপমেন্ট অফ ফ্রন্ট এন্ড ডেভেলপমেন্ট অর্থাৎ ক্লায়েন্ট সাইড ডেভেলপমেন্ট ওকে আৰু ব্যাক এন্ডৰ যেটো থাকে অর্থাৎ সার্ভার সাইড তো হেতু ডেভেলপমেন্ট করতে সার্ভার সাইড ডেভেলপমেন্ট কোৱা হয় আৰু both side develop কৰোতে আমাৰ কেইটামান ল্যাঙ্গুৱেজ ইউজ হয় ওকে সো ফ্রন্ট এন্ড ডেভেলপ কৰোতে আমাৰ কেইটামান ল্যাঙ্গুৱেজ ইউজ হয় যেনে HTML CSS JavaScript এইবোৰ ল্যাঙ্গুৱেজ ইউজ আৰু ব্যাক এন্ড ডেভেলপমেন্টটো আমাৰ তেনেকুৱা সেম ল্যাঙ্গুৱেজ ইউজ কৰে যেনে JavaScript ইউজ হ'ব ডাটাবেসৰ কাৰণে আমি যিকোনো ডাটাবেস MySQL লব পাৰো যেটো তোমালকে পিছত শিকিবা ওকে সো আমি এই চ্যাপ্টাৰ 2 আমি ফ্রন্ট এন্ড ডেভেলপমেন্টতে আমি কনসেন্ট্রেট কৰিম সো প্ৰথমতে আমি সাম HTML টো তাৰ আগতে আমি সাম যে হিষ্ট্ৰী অফ HTML ওকে সো HTML টো কোনে ডেভেলপ কৰিছিল বা ক্ৰিয়েট কৰিছিল সো HTML was developed by an British computer scientist তেওঁৰ নাম আছিল টিম বাৰ্নাৰ্ছ-লি তেওঁ 1991 ত HTML ৰ ফাৰ্স্ট ভাৰ্সনটো আৰম্ভলে ক্ৰিয়েট কৰিছিল অৰ্থাৎ ডেভেলপ কৰিছিল তেওঁ কিবা হি ইজ known as the father of HTML আৰু তেওঁ www ফাদাৰ বুলিও কোৱা হয় তেওঁ যেটো HTML ওলাইছিল এইটো 1.0 ভাৰ্সন ওলাইছিল আৰু তাৰ পিছত এইটো 1991 ত তেওঁ ডেভেলপ কৰিছিল আৰু 1993 ত অফিশিয়ালি ৰিলিজ কৰা হৈছিল আৰু তাৰ পিছত এতিয়া আমাৰ যেটো লেটেস্ট আমি যেটো HTML আমি ব্যৱহাৰ কৰি আছো এটো লেটেস্ট ভাৰ্সন আমাৰ HTML টো হল HTML5 ওকে সো এইখিনি তোমালোকে বুজি পালা যে হিষ্ট্ৰী অফ HTML এতিয়া আমি জানিম what is HTML so HTML stands for hypertext markup language so it is a special code for marking up text in order to convert it into a web page অর্থাৎ এটো এটা স্পেশাল টেক্সট আমি কিছুমান লিখো যাৰ সহায়ত আমি টেক্সট খিনিৰ সহায়ত আমি এটা কি কৰো web page generate কৰিব পাৰো ব্ৰাউজাৰত আমি কৰিব পাৰো web page generate কৰিব পাৰে কিছুমান স্পেশাল টেক্সটৰ সহায়ত ওকে আৰু আমাৰ ইন্টাৰনেটত যিবোৰ আমাৰ ওয়েবসাইট আমি দেখিবলৈ পাও হেবোৰ গুটেইবোৰ আমাৰ HTML ব্যৱহাৰ কৰি ডেভেলপ কৰা হয় সো ইট ইজ দ্য ল্যাঙ্গুৱেজ ইট ইজ আ মাৰ্কআপ ল্যাঙ্গুৱেজ ইউজড টু ক্ৰিয়েট web page বনাবৰ বাবে এটো ল্যাঙ্গুৱেজ ব্যৱহাৰ কৰা হয় আমি HTML ৰ সহায়ত আমি ওয়েবসাইটৰ এটা স্ট্ৰাকচাৰ বনাব পাৰো ইট ইজ ইউজড টু ক্ৰিয়েট আ স্ট্ৰাকচাৰ or we can say the skeleton of any website আমি এটা বনাব পাৰো বেসিক স্ট্রাকচার এটা আমি HTML ৰ সহায়ত বনাব পাৰো ওকে সো তাৰ পিছত আমি চাম যে এক্সাম্পলস অফ মাৰ্কআপ ল্যাঙ্গুৱেজ HTML এটা মাৰ্কআপ ল্যাঙ্গুৱেজ কাৰণ যত আমি কি কৰো আমি টেক্সট কিছুমানক নরমাল টেক্সট কিছুমানক ইন এ স্পেশাল ওয়ে আমি কি কৰো প্ৰেজেন্ট কৰো টু convert okay to generate a web page so তেনেকুৱা ধৰণৰ মাৰ্কআপ ল্যাঙ্গুৱেজ আৰু এক্সাম্পল কি আছে যেনেকৈ HTML এটা হল হাইপাৰটেক্সট মাৰ্কআপ ল্যাঙ্গুৱেজ আৰু এটা হল DHTML যেনেকৈ ডাইনামিক হাইপাৰটেক্সট মাৰ্কআপ ল্যাঙ্গুৱেজ আৰু এটা হল SGML অৰ্থাৎ স্ট্যান্ডাৰ্ড জেনাৰেলাইজড মাৰ্কআপ ল্যাঙ্গুৱেজ তাৰ পিছত আহিব আমাৰ XHTML অৰ্থাৎ extended HTML তাৰ পিছত আহিব XML extensible markup language so these are the various examples of markup languages তোমালোকৰ এক্সাম্পল এটো কোৱেশ্চন আহিব very important question so তাৰ পিছত আমি চাম যে কি advantages of learning HTML so HTML শিকাৰ আমাৰ বিভিন্ন সুবিধাবোৰ কি so number 1 আমি HTML কিয় শিকিব লাগে okay so number 1 সুবিধাটো হল যে to create a website আমি যদি ওয়েবসাইট এটা প্ৰস্তুত কৰিব লাগে তেতিয়া হলে আমাৰ HTML টো আমি শিকিব লাগিব কাৰণ সব ওয়েবসাইট আমাৰ HTML ৰে আমি বেসিক স্ট্রাকচার টো আমি বনাও যিকোনো ওয়েবসাইট ওকে so that is number 1 point number 2 point is to customize an existing website অর্থাৎ এটা ওয়েবসাইট অলরেডি বনোৱা আছে সেই ওয়েবসাইটটো আমি যদি কাস্টমাইজ কৰিব লাগে বা মডিফাই কৰিব লাগে তেতিয়া হলে হেতু মডিফাই কৰাৰ বাবেও আমি HTML ৰ জনাটো খুবেই দৰকাৰ আৰু নাম্বাৰ 3 টো হল
টু বিকাম আ ৱেব ডিজাইনাৰ অৰ্থাৎ ৱেব ডিজাইনাৰ যদি আমি হ'ব বিচাৰোঁ ৱেব ডিজাইনাৰ মানে যিকোনো ৱেবছাইট এটা আমি যদি ডিজাইন কৰিব খোজোঁ তেনেকুৱা এটা কেৰিয়াৰত আমি যাব খোজোঁ তেতিয়াহ'লে আমাৰ HTML-টো আমি জানিবই লাগিব কাৰণ HTML-টো আমাৰ ফাৰ্ষ্ট বিগিনাৰ্ছ অ'কে বিগিনিং এটা মাৰ্কআপ লেংগুৱেজ যিটো আমি জানিবই লাগিব তাৰপিছত আমাৰ বেলেগ বেলেগ লেংগুৱেজবিলাক আমি শিকিব লাগিব টু বিকাম আ ৱেব ডিজাইনাৰ তাৰপিছত নম্বৰ 4.2 হ'ল যে টু ইনক্ৰিজ স্পীড এণ্ড বুষ্ট দ্য পাৰফৰ্মেঞ্চ অফ এনি ৱেবছাইট অৰ এক্সিষ্টিং ৱেবছাইট মানে অলৰেডি প্ৰস্তুত কৰা ৱেবছাইটৰ আমি যদি পাৰফৰ্মেঞ্চটো ইম্প্ৰুভ কৰিব খোজোঁ ইয়াৰ স্পীডটো যদি ইনক্ৰিজ কৰিব খোজোঁ তেতিয়াহ'লে আমাৰ HTML-টো জনাটো দৰকাৰ HTML জানিলে আমি ইয়াৰ পাৰফৰ্মেঞ্চটো আমি ভাল কৰিব পাৰোঁ যিকোনো এটা এক্সিষ্টিং ৱেবছাইটৰ অ'কে আৰু নম্বৰ 5টো হ'ল যে to learn other languages or technologies অর্থাৎ HTML যদি আমি জানো তেতিয়াহলে পৰৱৰ্তী আমাৰ advanced language বিলাক শিকাটো আমাৰ সুবিধা হয় so these are the 5 reasons or advantages we can say of learning HTML যে আমি এইবোৰ সুবিধাৰ বাবে আমি HTML টো শিকিব লাগে ওকে so next topic লৈ আমি যাওঁ যে আমাৰ HTML ডকুমেন্টত আমি দুই প্ৰকাৰৰ টেক্সট দেখিবলৈ পাওঁ ওকে সো HTML ডকুমেন্টত আমাৰ দুই প্ৰকাৰৰ টেক্সট দেখিবলৈ পাওঁ এটা হ'ল আমাৰ কন্টেন্ট যে আমি what information we are going to display on the web page হেতু হ'ল কন্টেন্ট যে web page আমি কি ইনফৰমেশন ডিসপ্লে কৰিম হেতু আমি কি এটা এক প্ৰকাৰৰ আমি দুই ধৰণৰ আমি এটো এক প্ৰকাৰৰ আমাৰ ইনফৰমেশন থাকে আৰু এটা হ'ল মাৰ্কআপ যে সেই ইনফৰমেশনবোৰ ডিসপ্লে কৰাৰ বাবে আমি কি স্ক্ৰিপ্ট ইউজ কৰিম অৰ্থাৎ কি কোডিং ইউজ কৰিম হেতু কোৱা হ'ব মাৰ্কআপ ওকে so these are the two kinds of text we insert in an HTML document okay so আমি HTML ডকুমেন্টখন আমি কি ইনসার্ট কৰিব পাৰো আমি টেক্সট ইনসার্ট কৰিব পাৰো পিকচাৰ ইনসার্ট কৰিব পাৰো অডিও ইনসার্ট কৰিব পাৰো ভিডিও ইনসার্ট কৰিব পাৰো ওকে so now we will move to the next topic next is features of HTML যে আমি HTML টো শিকিম HTML ৰ কি characteristics আছে বা বৈশিষ্ট্য আছে আমি চাব পাৰো so number 1 বৈশিষ্ট্য to হ'ল যে it is a very easy and simple language এটো খুব সহজ আৰু একেবাৰে সৰল ভাষা যে it can be easily understood and modified এটো খুব সহজে বুজিব পাৰি আৰু আমি মডিফাই কৰিব পাৰো খুব সহজ ওকে বিগিনাৰ্ছৰ বাবে খুব সহজ সো তোমালোকে নিশ্চয় HTML টো খুবই সহজ পাবা as compared to তোমাৰ C language ওকে সো নেক্সট যেটো আমাৰ এডভান্টেজ হয় যে it is a case insensitive language অৰ্থাৎ আমাৰ C language টো কি আছিল case sensitive অৰ্থাৎ আমি লোৱাৰ কেছতে লিখিব লাগে স্মল লেটাৰ লিখিব লাগে কিন্তু HTML টো আমাৰ case insensitive অৰ্থাৎ we can write text either in lower case or in upper case অর্থাৎ small letter তো লিখিলে প্রবলেম না আমার ক্যাপিটাল লেটার তো লিখিলে প্রবলেম না টেক্সট বুক ওকে and number 3 feature number third point to hold যে it facilitates the programmers to add link on the web pages okay using HTML যে HTML এর সহায়ত আমি web pageত আমি link insert কৰিব পাৰো যেটো ক্লিক কৰি পেলে আমি বেলেগ এটা ওয়েবসাইটত যাব পাৰো বা সেম ওয়েবসাইটত আমি বেলেগ এটা ওয়েব পেজত যাব পাৰো সো এটো 3 নম্বৰ বৈশিষ্ট্য বা এটো তোমালোকে এটো সুবিধাটো লিখিব পাৰা থাৰ্ড এডভান্টেজ অফ HTML এটো ইনক্লুড কৰিব পাৰা ওকে নাম্বাৰ 4 টো হ'ল যে ইট ইজ আ প্ল্যাটফর্ম ইন্ডিপেন্ডেন্ট ল্যাঙ্গুৱেজ অৰ্থাৎ প্ল্যাটফর্ম ইন্ডিপেন্ডেন্ট মানে যিকোনো প্ল্যাটফর্মত আমাৰ HTML ফাইল এটা ৰান হয় তুমি HTML ফাইল এটা বনাবা সো সেই ফাইলটো তুমি উইন্ডোজত রান কৰিব পাৰা তুমি লিনাক্সত রান কৰিব পাৰা ওকে যি কোনো আমাৰ এপ্লিকেশন যি কোনো প্ল্যাটফর্মত আমাৰ এটো এপ্লিকেশনটো কি হ'ব ফাইলটো কি হ'ব আমাৰ রান হ'ব সো এইবোৰ আছিল HTML ৰ বৈশিষ্ট্য ওকে সো we will move to the next topic now so next topic to হ'ল HTML editor so HTML editor কিমান প্ৰকাৰ আছে there are two types of editor অৰ্থাৎ HTML যে কোডিং টো লিখিম আমি দুই প্ৰকাৰৰ এডিটৰত আমি কোডিং খিনি লিখিব পাৰিম এটা হ'ল WYSI এডিটৰ মানে হ'ল it stands for what you see is what you get অৰ্থাৎ it allows the developer to see what the output will look okay output will look after the web page is displayed or website is displayed okay মানে আমি এই এডিটৰত আমি কোডিং টো লিখাৰ পিছত আমি দেখিবলৈ পাওঁ যে আমাৰ ওয়েব পেজটো দেখিবলৈ কেনেকুৱা হ'ব আমি সেই এডিটৰটোতে আমি এডিটৰত directly আমি দেখিবলৈ পাওঁ সো এটো এটা সুবিধা বুলি আমি ক'ব পাৰো তাতে কোডিংৰ বৰ বেছি প্ৰবলেম নাথাকে তাতে আমাৰ কোডিংটোত বহুত হেল্পফুল হৈ যায় ওকে কোডিংত যদি আমাৰ কিবা প্ৰবলেম হয় কিবা কমান্ড যদি আমি পাহৰি যাওঁ তাতে আমাৰ বহুত হেল্প হয় সো হেতু এডিটৰ কোৱা হয় what you see is what you get editor তাৰ एग्जांपल কিছুমান হ'ল যেনেকৈ ড্ৰিম উইভাৰ আছে তাৰপিছত গুগল ওয়েব ডিজাইনাৰ আছে আমায় আছে এইবোৰ হ'ল
what you see is what you get editor or example তোমালোকৰ examত question আহিব পাৰে so মনত ৰাখিবা so next second type of editor is আমাৰ text editor য'ত আমি কি কৰোঁ আমি গোটেই coding টো আৰম্ভণিৰ পৰা শেষলৈকে আমি লিখিব লাগে so user should have good commands okay user should have good knowledge on the good knowledge about the commands of html good coding good knowledge about the coding of html so html coding gotekhini complete knowledge থাকিব লাগিব user তেতিয়া হে notepad ত লিখিব পাৰো কাৰণ notepad ত এটা blank page থাকে তাতে আমি গোটেইখিনি কাম আমি নিজে লিখিব লাগে তাতে কোনো হেল্প পোৱা না যায় so হেতু হল আমাৰ text editor আর text editor আমি commonly used text editor আমি কি ইউজ কৰো the notepad so okay so এটো এটা एग्जांपल আহিব পাৰে text editor example so আমি কি লিখে notepad so এটো হৈ গল আমি next topic লৈ আগবাঢ়ো so এটো হৈ গল types of editor next time is building blocks of html অর্থাৎ html ৰ building blocks কি কি so number 1 হল যে html এটা আমি যদি ডকুমেন্ট বনাব লাগে বা ফাইল এটা আমি বনাব লাগে তেতিয়া হলে আমাৰ কি কি থাকে number 1 আমি দিব লাগিব tag তাতে tag থাকে তাৰ পিছত তাতে থাকিব attribute আৰু তাতে থাকিব number 3 is element so আমি এতিয়া প্ৰত্যেকটো আমি যেটো আমি কোডিং অর পার্ট এগুলো গুটিবোৰ আমি এটা এটা কই সাম নাম্বার তাৰ পিছত আমি সাম tags so what do you mean by tags so tags are special words okay enclosed in angular brackets okay that define the structure of any web page যে দুটা আমি arrowhead ৰ ভিতৰত লিখা এটা less than greater than বুলি কম angular bracket বুলি কোৱা so সেই দুটা arrowhead ৰ ভিতৰত আমি টেক্সট কিছুমান ভৰাই দিও so হেতুকে tag বুলি কোৱা হয় হেতুৱে কি হয় ব্ৰাউজাৰক ব্ৰাউজাৰক কোৱা হয় হেতুৰ সহায়ত ব্ৰাউজাৰক কোৱা হয় যে এটা ওয়েব পেজ জেনাৰেট কৰিব লাগে okay so these are like keywords actually which define how browser will format and display the web page okay so tags bilak ami jetia likhu tags bilak amar opening tags o thake ba closing tags o thake to tags ami khode angular bracket ot likhu ar tags amar dui prakarar thake opening tags opening tags ar closing tags or amar text bur same e hoy same letters ami likhu kintu ami ki hoy আমি ক্লোজিং টেক্সট কি লিখো আমি যেটা দুটা হেডৰ মাজত কিছুমান আখৰ কিছুমান লেটাৰ বা ওয়ার্ড ভৰাই দিও ওপেনিংত আৰু ক্লোজিংত কি হয় হে সেম লিখো খালি আমি লেটাৰ যদি লিখো বা শব্দ যদি লিখো তেতিয়ালে তাৰে আগত আমি এটা ফৰওয়ার্ড স্ল্যাশ আমি লগাই দিও ক্লোজ কৰাৰ ওকে সো হেতুৰ আমি হেতুৰে আমাৰ কি হয় ক্লোজিং টেগটো আমাৰ কি হয় ইন্ডিকেট কৰে ওকে সো দিস আর দা two types of text opening text আৰু closing text okay so এতিয়া আমি সাম যে মই যে কলু যে ওপেনিং টেক্সট আর ক্লোজিং টেক্সট সো টাইপস অফ টেক্সট আমি এটা পঢ়িম যে what are the various types of text so there are two types of text there are two types of text so one is container text another is empty text so empty text mane hol these texts are known as singular text that is they don't have any closing tag okay তেনেকে br tag বা hr tag যেবু tag কিছু এইবিলাক tag তোমালকে যেতিয়া পঢ়িবা তেতিয়ালে তোমালকৰ মনত থাকি যাব okay ইউজ হৈ যাব যে এইবোৰ টেক্সট আমাৰ ক্লোজিং পাৰ্টটো লিখিব না লাগে এই টেক্সটবোৰ কি বুলি কোৱা হয় আমাৰ সিঙ্গুলার টেক্সট বুলি বা এমটি টেক্সট বুলি মানে এমটি মানে ক্লোজিং পাৰ্টটো নাই ক্লোজিং টেগটো নাই okay তার एग्जांपल के br আৰু hr tag next is a container tags মানে these tags are written in pairs অর্থাৎ আমি যদি ক্লোজিং ট্যাগ টু আমরা যদি ওপেনিং ট্যাগ টু লিখো তেতিয়াহলে এটা আমি ক্লোজ we will have to close it নহলে otherwise it will not work মানে both the tags we will have to write okay if we have used opening tags then we must write closing tags okay jeneke amar example jodi amko html tag body tag title tag head tag so these are the examples of container tags jibur ami jetia open korim ami close koriboi lagibo okay so ebur hogol amar types of tags eta ami next part to jam je nesting of tags bolile ki buzu je when we write one tag inside another tag that is called nesting tag then am nested loop porishilo je when we write one loop inside another loop that is called nested loop tenike same eta tagor bhitorot jete ami antu tag likhu tete hole hetu ki boli koa hoy nesting of tag blok ami nest korisu jene koisu example moi likhilu head to ami kene ko likhim
less than or greater than মাঝে head word to লিখিম এটো হল head tag ইয়াৰ নামটো কি হ'ব head tag ওকে সো head tag to লিখিলো মানে ওপেন কৰিলো head tag ৰ ভিতৰত মই এটা টাইটেল tag লিখিম ইটো নহয় যে আমি যিকোনো word আমি লিখিব নোৱাৰো এই যে এৰো হেডৰ ভিতৰত যে আমি word লিখিম এটা স্পেশাল কিৱৰ্ড কিছুমান আছে যেবিলাক মনত ৰাখিব লাগিব সো যিবোৰ HTML ত ইউজ হয় হিবিলাকে আমি লিখিব লাগিব ওকে সো head tag ৰ ভিতৰত আমি টাইটেল tag to লিখিলো টাইটেল tag ৰ ভিতৰত আমি এটা সেন্টেন্স লিখিলো সো সেই সেন্টেন্সটো আমাৰ কি হ'ব জানা web page or our title bar display hobo so head tag or bhitor jete ami title tag likhim tar pisot ami title tag to ami ki korim close korim ar tar pisot ami head tag to close korim so hetu ki boli koba nesting of text mane head tag or bhitor ami title tag to likhisu next topic to ami jam je html attributes je what is html attribute so html attributes are special words which provide additional information about the tag orthat HTML attribute ৰ সহায়ত আমি ট্যাগৰ বিষয়ে এক্সট্ৰা কিছুমান ইনফৰমেশন দিব পাৰো যেনে কি আমি বডি ট্যাগ টো লিখো না সো বডি ট্যাগৰ ওপৰত আমি জেনাৰেলি বডি ট্যাগ টো ইউজ কৰো ওয়েব পেজত আমি ইনফৰমেশন ডিসপ্লে কৰাৰ বাবে সো এই যে ডিসপ্লে কৰিম বডি ট্যাগৰ আন্ডাৰ যিবোৰ আমি কন্টেন্ট লিখিম এই কন্টেন্টৰ ওপৰত আৰু কি আমি প্ৰপাৰ্টিজ লগাব পাৰো তাত কেনেকুৱা ধৰণৰ ডিসপ্লে হ'ব সেই ইনফৰমেশন কিছুমান আমি কি কৰিব পাৰো সেই ট্যাগৰ ভিতৰত আমি দিব পাৰো হেতু আৰু হেতু যাৰ সহায়ত আমি দিম স্পেশাল ওয়ার্ড সেই ওয়ার্ডটোৰ সহায়ত যে দিম সেই ওয়ার্ডটোক আমি কি বুলি কম attribute বুলি কম তাৰ মানে these are the special words which provide additional information about the tag okay so attributes into attribute name and values are case sensitive মানে attribute er namটো যেটো দিম আৰু যেটো ভ্যালু দিম হেতু কি হ'ব আমাৰ সদায় আমি স্মল লেটাৰতে লিখিব লাগিব okay so যদি আমি আপার কেসত লিখো বা ক্যাপিটাল লেটার লিখো this will not work আৰু attributes to আমাৰ সদায় start tag ৰ লগতে আমাৰ সদায় এপ্লাই okay so আমি আৰু যেতিয়া আমি লিখিম এট্ৰিবিউট খিনি তেতিয়া হলে আমাৰ কি হ'ব আমি যেতিয়া লিখিম তেতিয়া হলে বহুত কিটা যদি এট্ৰিবিউট থাকে তেতিয়া আমি তাৰে মাজত আমি কমা দি লিখিব লাগিব মানে we can add multiple attributes in a single tag but we will have to give spaces between the attribute name and values okay so আমি যেটা প্র্যাকটিক্যাল কৰিম তোমালোক যেটা মই দেখুৱাম সেকেন্ড পাৰ্টত মই প্র্যাকটিক্যাল দেখুৱাম তেতিয়া তোমালোকে ধুনিয়াকৈ পাৰিবা okay so next amar so aru attribute to ami kenokoi dim suppose so body moi suppose ma eta sentence likhibo goi asu je this is my first web page so body tag likhilu body so body tag to likhilu tar sata space dim tar attribute er naam di suppose text eta amar keyword ase attribute er naam ase jar hoyt ami jitu information ami web page display korim hitu ami color dibo paru so text equal to dilu tar jitu color suppose yellow ei yellow tag ami double quote ot likhim তাৰপিছত আমি arrowhead to দিম ওকে সো ট্যাগ দিম তাৰপিছত এট্ৰিবিউট দিম তাৰপিছত ইকুৱেল টু সাইন দি পেলে তাৰপিছত আমি ভ্যালু টু দিম যে কি যেনেকৈ টেক্সটত আমি কি কালাৰ দিম সো কালাৰৰ ভ্যালু টু দিলো yellow দিলো সাপোজ সো এই ধৰণে আমি কি কৰিব পাৰো আমি কিবোৰ এট্ৰিবিউট আমি লিখিব পাৰো বা লিখো আমি ওকে সো নেক্সট আমাৰ আছে elements html element so html consists of start tag end tag and the content inserted between them অৰ্থাৎ element মানে কি বুঝাছা start tag এটা থাকিব start tag এর পিছত আমি content display কৰিম what information we are going to display on the web page এখিনি থাকিব আৰু তাৰ পিছত আমি tag to close কৰিম মানে এই তিনিটাক মিলি আমাৰ এটা html element হয় okay so html element is a collection of start tag with attributes comma content and the end tag okay so this is the definition of html element so next আমি চাম যে sections of HTML document. So HTML document or section ki. So HTML document or duta section ase. Eta hol head section, eta hol body section. So head section provides the information about the HTML document. So HTML document jeta ami banam hitor bishoye information head section e diye. Jeneke মই যে কইলু যে আমি টাইটেল ট্যাগৰ ভিতৰত লিখো আৰু টাইটেল ট্যাগটো হেড ট্যাগৰ ভিতৰতে লিখো আৰু টাইটেলত আমি কি লিখো যে ওয়েব ব্রাউজাৰত ওয়েব পেজৰ টাইটেলটো কি so ultimately কি HTML ডকুমেন্টৰ এইটো ইনফৰমেশন দিছো অৰ্থাৎ ওয়েব পেজৰ ইনফৰমেশন দিছো বা HTML কি ভাৰ্জন ইউজ কৰিছো সো তেনেকুৱা ধৰণৰ ইনফৰমেশন বিলাক আমাৰ হেড সেকশনত থাকে আৰু বডি সেকশনত থাকে যে আমি ওয়েব পেজটোত বডি এৰিয়াত আমি কি ইনফৰমেশন ডিসপ্লে কৰিম এটা ইমেজ ডিসপ্লে কৰিম বা ভিডিও ডিসপ্লে কৰিম বা সিম্পল প্যাৰাগ্ৰাফ ডিসপ্লে কৰিম বা ৰেকৰ্ডিং ডিসপ্লে কৰিম হয়নে সো দিস আর সো এই ইনফৰমেশন বোৰ আমি কোড দিম বডি সেকশন okay so these are the two sections of an HTML document next topic to যাও the basic structure of HTML document basic structure to কি আমাৰ HTML document ত সোৱা প্ৰথমতে আমাৰ যাইব
হেড আমি HTML এটা সিম্পল ডকুমেন্ট এখন বনাম বা HTML ফাইল এটা বনাম যেতিয়া নোটপ্যাডত বা বেলেগ যেটো এডিটৰ মই কলো এটো এডিটৰত আমি আৰম্ভণিতে HTML ট্যাগেৰে আমি স্টাৰ্ট কৰিব লাগে ওকে সো এটো খুব কোৱেশ্চন আহে so what is the starting tag of any HTML document the starting tag is HTML tag and ending tag is also HTML tag কাৰণ যেতিয়া আমি স্টাৰ্ট কৰিম HTML tag লাষ্টত আমি HTML tag টো ক্লোজ কৰিম তোমালোকে স্ক্ৰিনত দেখিবলৈ পাইছা যে বেসিক স্ট্রাকচার HTML ট্যাগৰ আমাৰ দেখিবলৈ পাইছা প্ৰথমতে HTML ট্যাগটো আৰম্ভ কৰিম তাৰপিছত আমি হেড ট্যাগটো আৰম্ভ কৰিম হেডৰ ভিতৰত আমি টাইটেল ট্যাগটো আৰম্ভ কৰিম টাইটেল ট্যাগৰ সহায়ত আমি ওয়েব পেজৰ আমি টাইটেলটো আমি দিব পাৰোঁ যেটো টাইটেল আমাৰ ওয়েব পেজৰ টাইটেল বাৰত আমি দেখিবলৈ পাম যেতিয়া তোমালোকে প্ৰ্যাকটিক্যাল কৰিবা তেতিয়া তোমালোকে দেখিবলৈ পাবা ওকে সো টাইটেলৰ ভিতৰত আমি টাইটেলটো দিলো তাৰপিছত টাইটেল ট্যাগটো ক্লোজ কৰিম তাৰপিছত হেড ট্যাগটো ক্লোজ কৰিম ওকে তাৰপিছত আমি বডি ট্যাগটো স্টাৰ্ট কৰিম বডি ট্যাগৰ ভিতৰত আমি মেইন বডি পাৰ্টত রাইট পেজৰ right part okay so তাতে আমি কি ইনফরমেশন ডিসপ্লে কৰিম হেতু আমি বডি ট্যাগটো ওপেন কৰাৰ পিছত আমি খিনি টাইপ কৰিম জেনেৰেলি তাৰ পিছত আমি কি কৰিম বডি ট্যাগটো ক্লোজ কৰিম আৰু বডি ট্যাগটো ক্লোজ কৰাৰ লগে লগে আমি কি কৰিম HTML ট্যাগটো ক্লোজ কৰিম so this is the basic structure of any HTML file so next to হল যে rules for writing HTML so যেতিয়া আমি HTML কোড টো লিখিম তেতিয়া কিছুমান rules ফলো কৰিব লাগে যেনেকৈ নাম্বাৰ 1 হল যে container tags should always be closed যেতিয়া আমি container tag বিলাক ইউজ কৰিম তেতিয়া আমি সদায় এটো ধুনিয়াকৈ আমি ক্লোজ কৰিব লাগিব যদি আমি ওপেন কৰিছো তেতিয়া হলে আমি এটো ক্লোজ কৰিব লাগিব ওকে আৰু কি ৰুল আছে যে আমি ট্যাগ নেমত তেতিয়া আমি স্পেস দিব নোৱাৰো ওকে ট্যাগ নেম যদি থাকে বহুতকেইটা লেটাৰ থাকে তাৰে মাজত আমি স্পেস দিব নোৱাৰো আৰু ট্যাগ নেম লিখোতে যেতিয়া আমি এঙ্গুলাৰ ব্ৰেকেটত লিখো এঙ্গুলাৰ ব্ৰেকেটটো যেনেকৈ লেস দেন টু লিখিলো তাৰে পিছত আমি স্পেস দিব নোৱাৰো আৰু হেফালে নামটো দি পেলে তাৰপিছত যেতিয়া আমি গ্ৰেটাৰ দেন সিম্বলটো হয় না যেটো এৰ'হেড দিও তাৰে মাজত আমি স্পেস দিব নোৱাৰো ওকে ট্যাগ নেমতো স্পেস দিব নোৱাৰো আৰু দুটা এৰ'হেডৰ মাজত আমি স্পেস দিব নোৱাৰো ট্যাগস মাস্ট বি নেস্টেড প্ৰপাৰলি অৰ্থাৎ ট্যাগ বিলাকক আমি নেস্টিংটো ভালদৰে কৰিব লাগিব যেনেকৈ হেডৰ ভিতৰত যদি আমি টাইটেলটো দিছো তেতিয়াহলে টাইটেলটো আগতে ক্লোজ কৰিম তাৰ পিছত আমি হেডটো ক্লোজ কৰিম এনেকুৱা নহয় যে হেড ট্যাগৰ ভিতৰত যে টাইটেলটো ওপেন কৰিলো তাৰ পিছত মই হেডটো ক্লোজ কৰিলো তাৰ পিছত টাইটেলটো ক্লোজ কৰিলো এটো ৰং হ'ব সো নেস্টিং শুড বি ডান প্ৰপাৰলি ওকে সো নেক্সট আমি আছে যে স্টেপস টু ক্ৰিয়েট আ ওয়েব পেজ আমি ওয়েব পেজ এটা বনোৱাৰ এটা যে আমি কলো যে ওয়েব পেজ এটা যে বনাম স্টেপস টু কি অৰ্থাৎ HTML ডকুমেন্ট এখন বা HTML ফাইল এটা বনোৱাৰ স্টেপস কি ফাৰ্স্ট আমি কি কৰিব লাগিব যিকোনো এটা টেক্সট এডিটৰ ওপেন কৰিব লাগিব তোমালোকক আমি নোটপ্যাডত মই দেখাম গোটেইখিনি কমান্ড তোমালোকে নিজে লিখিব পাৰা সো নোটপ্যাডটো ওপেন কৰিলো তাতে গোটেই কোডিং খিনি লিখিম তাৰ পিছত ফাইলটো সেভ কৰিম .html নাইবা .htm এক্সটেনশন দি পেলে ফাইলটো সেভ কৰিম তাৰ পিছত আমি যেটো ওয়েব ব্ৰাউজাৰ ইউজ কৰিম গুগল ক্ৰোম বা মজিলা ফায়াৰফক্স বা অপেৰা বা ইন্টাৰনেট এক্সপ্লোৰাৰ এই গিটা যিকোনো এটা ওয়েব ব্ৰাউজাৰত গৈ আমাৰ এই ফাইলটো ওপেন কৰিম ওপেন কৰাৰ লগে লগে আমি আমাৰ ওয়েব পেজটো দেখিবলৈ পাম সো these are the steps to create web pages okay using HTML okay so এইবোৰ steps হয় যিকোনো এটা web page create কৰাত using HTML okay so আশা কৰিছো আজিৰ ভিডিও যিখিনি মই টপিক এক্সপ্লেইন কৰিলো তোমালোকে বুজি পাইছা আৰু যদি কিবা ডাউট আছে বা বুজি পোৱা নাই তেতিয়ালে কমেন্ট সেকশনত মোক সুধিবা আৰু যদি ভিডিওটোৰ দ্বাৰা উপকৃত হৈছা তেতিয়ালে লাইক কৰিবা আৰু চেনেলত যদি নতুন আছে চেনেলটো সাবস্ক্ৰাইব কৰি থবা কাৰণ ইয়াৰ পৰৱৰ্তী ভিডিওসমূহত মই এই টপিকবোৰ বা ইয়াৰ পিছৰ টপিকবোৰ বা কোৱেশ্চন আনসাৰ খিনি ডিসকাস কৰিম ওকে সো ইয়াৰ নেক্সট ভিডিওত মই বডি ট্যাগ ইয়াৰ এট্ৰিবিউটছবোৰ হেডিং ট্যাগ প্যাৰাগ্ৰাফ ট্যাগ HR tag বা physical tag logical tags এবোৰ এক্সপ্লেইন কৰিম পাৰ্ট 2 ভিডিওত আৰু পাৰ্ট 3 মই CSS টো স্টাৰ্ট কৰিম আৰু পাৰ্ট 3 ৰ হৈতে আমাৰ এই চ্যাপ্টাৰ 2 টো মই শেষ কৰিম আৰু তাৰ পিছত চ্যাপ্টাৰ 2 পাৰ্ট 1 টো শেষ কৰিম তাৰ পিছত চ্যাপ্টাৰ 2 পাৰ্ট 2 টো মই আৰম্ভ কৰিম তাৰ পিছত কোৱেশ্চন আনসাৰ খিনি মই ডিসকাস কৰিম ওকে সো see you in the next video with the remaining topics thank you